ভাবিছিলোঁ শান্তিপ্ৰিয়ভাৱে ভিডিঅ'টো বনাম, কিন্তু নাই নহ'ব, মোৰ দ্বাৰা শান্তিপ্ৰিয়তা ইমান দেখুওৱা নাযায় মানে, সেইকাৰণে এনেকেই বনাব লগা হ'ল ভিডিঅ'টো। চ' এনজয় লোৱা। মই মিষ্টাৰ ৰাজা বাপুক সুধিব বিচাৰিছোঁ, কেনেকুৱা লাগিল ভাই, কেনেকুৱা তুমি ভিডিঅ' ডিলিট কৰিবৰ কাৰণে মানুহক খোজা 10,000 টকা? সেইটো কেছটোতো তোমালোকে যোনে যোনে গম নোপোৱা, তেতিয়াহ'লে ডিছক্ৰিপশ্যনত এটা লিংক আছে, সেই লিংকটোত যাই কিনে ভিডিঅ'টো চাই লোৱা। এদিন আগতে মই এই কথাটো কৈয়ে দিছিলোঁ যে মিষ্টাৰ ৰাজা এনেকুৱা এনেকুৱা, যোনবিলাক ইউটিউবৰ পৰা পইচা পায় সেইবিলাক পইচা লৈ কিনে হোটেলত যাই কিনে আল বাল কৰে, তোমালোকে যি কৰে এইবিলাকতো দেখিছাই, বেছি মই তাৰে মানে এক্সপ্লেনেশ্যন কৰিম সেইটো তোমালোকক। কিন্তু ভক্ত হোৱা, মই নকওঁ যে ভক্ত হোৱাটো বেয়া কথা, কিন্তু অন্ধ ভক্ত নহ'বা, কাৰণ অন্ধ ভক্তই মানে বেলেগ কষ্ট আকৌ তোমালোকক। কথাতে কয় নহয় অতি ভক্ত চুৰৰ লক্ষণ বুলি, সেইটোৱে বুজাই বুজিব নুবুজাই নাই। এতিয়া প্ৰথমতে কথা পাতোঁ সেই বিতৰ্কিত ফটোখনৰ বিষয়ে, যোনখন মানে ভাইৰেল হৈ আছে ফেচবুকতে হওক, হোৱাটছএপতে হওক, ষ্টেটাছে ষ্টেটাছে চবতে মানে ভাইৰেল হৈ আছে, সেইখন ফটোৰ বিষয়ে প্ৰথমতে কথা পাতোঁ আহক। ফটোখনত দেখা গৈছে যে মিষ্টাৰ ৰাজা এজনী ছোৱালীৰ লগত ধুনীয়া কৰি একদম হাক কৰি কিনে ফটো চেলফি তেলফি উঠি কিনে একদম আপলোড দি দিছে। আপলোড কোনে দিছে সেইটো গম নাপাওঁ, কিন্তু মানে ভাইৰেল হৈ গৈছে আৰু ফেচবুকত। কিন্তু আচল কথাটো ইয়াত আহি পৰে যে সেই ছোৱালীজনী কোন ভচৰিকা। নাই মই নাজানো ভাই, মই নাজানো, জানিলেও ক'ব নিবিচাৰোঁ, কাৰণ তোমালোকে ইমান বুৰ্ভক নহয় যে তোমালোকেও নাজানা কৰি থাকিবা। ভিডিঅ' ডিলিট কৰিবৰ কাৰণে তুমি 10,000 টকা বিচাৰা, এতিয়া যে ছোৱালীজনীক বদনাম কৰিলা গোটেই অসমৰ ৰাইজৰ মাজত, যে ছোৱালীজনী বদনাম হ'ল তোমাৰ কাৰণে, তোমাৰটোতো বাদি দিয়া, তোমাৰ লাইফততো একো ভেলু নাই, এতিয়া সেই ছোৱালীজনীক তুমি কি কৰিবা, কি কৰিবা? তুমি যে বদনাম কৰিলে তাইৰ লাইফটো এতিয়া কি হ'ব, কি হ'ব আমাক এনচাৰ দিয়া বে, এনচাৰ দিয়া। তুমি তোৰ নিচিনা ইউটিউবাৰ না মিষ্টাৰ ৰাজা, তোক কৈছোঁ হেন্তা শুনি ল, মই না পেলাই দিম বে, থু পেলাই দিম তোৰ মুখত, তাই তোৰ ৰোষ্টাৰৰ নাম বৰবাদ কৰি দিলি বে। তোক এইটো আশা কৰা নাছিলোঁ মই, ভাবিছিলোঁ যে অকল পইচা লেনদেন ক্ষেত্ৰতে তই বেয়া, কিন্তু ছোৱালীৰ ক্ষেত্ৰতে যে তই ইমান বেয়া, মই সেইটো এতিয়া ভবাই নাছিলোঁ বে। তই যে ইমান মানে বেয়া বেয়া গালি মুখেদি মানে ওলাবৰ কাৰণে চেষ্টা হৈ আছে, কিন্তু মানে মই ওলাব নেদো ভাই, কণ্ট্ৰল ৰাখিব লাগিব নিজৰ ওপৰতে। আৰু তই যে কৈছ মই পুলিচ ষ্টেচনৰ আগত আছোঁ, মই তোমালোকৰ জীৱনটো ধ্বংস কৰিব বিচৰা নাই, সেইকাৰণে 1 ঘণ্টা সময় দিছোঁ, 1 ঘণ্টা সময়ৰ ভিতৰত তোমালোকে যাতে সকলো পোষ্টবোৰ ডিলিট কৰি দিয়া। তুই যদি জীৱন ধ্বংস কৰিব নিবিচাৰ, তেতিয়াহ'লে সেই 10,000 টকা কিয় খুজিছিলি বে মাইকীজনী? মাইকীজনী তোৰ লগত তো কান্দি কান্দি কৈছিল বে যে মোৰ ভিডিঅ'টো প্লিজ ডিলিট কৰি দিয়া, মোৰ বিয়া ঠিক হৈ আছে, বিয়াখন ভাঙি যাব, প্লিজ কৈছোঁ, মোৰ জীৱনটো ধ্বংস হৈ যাব। কিন্তু তই ভিডিঅ'টো ডিলিট নকৰিলি, তই বিচাৰিছিলি 10,000 টকা। এতিয়া যোনে যোনে এই কেছটো নাজানা, তেতিয়াহ'লে মই ডেছক্ৰিপশ্যনত যোৱা, তোমালোকে ডেছক্ৰিপশ্যনত যোৱা এটা ভিডিঅ' মই দি থৈ দিছোঁ, সেই ভিডিঅ'টো ধুনীয়াকৈ যাই কিনে চোৱা, তেতিয়াহ'লে এই কেছটো তোমালোকে ধুনীয়াকৈ গম পাই যাবা। আৰু আশা কি কৰিম বে, এই প্লিজ কৈছোঁ ভাই, ৰোষ্টিং এৰ, তই প্লিজ কৈছোঁ, তই অসমৰ বা মানে ৰোষ্টাৰবিলাকৰ নাম বৰবাদ কৰি আছো বে। এনেকুৱা পৰিস্থিতি আহি যাব কেতিয়াও ভবা নাছিলোঁ অসমীয়া ৰোষ্টাৰৰ কাৰণে, ইমান যে বদনামী হৈ যাব। ইণ্ডিয়ান বয় খেন্তা কি হৈছে তাৰ বে, সি যদি আজি থাকিলে হয় না, এইবিলাক নহয়, এইবিলাক মানে মহামক্কেল জন্ম নহয় বে, মই সেইটো 100% ক'ব নহয়। এতিয়া আহোঁ চাৰ্জাৰ চোৰ কেছটো লৈ, চাৰ্জাৰ চোৰ ক'ৰ পৰা ভাইৰেল হ'ল, কেনেকৈ ভাইৰেল হ'ল, কিবা কিবি। মই এজন ফ্ৰেণ্ডক সোধামতে দি, তেওঁ গুৱাহাটীতে হয় বাসিন্দা হয়, তেওঁ সোধামতে দি তেওঁ কৈছিল যে মিষ্টাৰ ৰাজাই বোলে আগতে গুৱাহাটীতে আছিল নেকি, এনেকৈ ভাড়াত কিবা কামত আছিল, তেতিয়া বোলে তেওঁ মানে কিবা তাৰ কাষতে দোকান এখন আছিল, তাৰ পৰা চাৰ্জাৰ চোৰ কৰোঁতে বোলে ধৰা পৰিছিল। তেতিয়া ইমান প্ৰচাৰ হোৱা নাছিল বা তেওঁৰ ইউটিউব চেনেলো নাছিল, তেতিয়াই মিষ্টাৰ ৰাজাই মানে ধৰাত পৰিছিল। আৰু তেতিয়াৰ পৰা সেইখিনি যোনখিনি এলেকাত তেওঁ ধৰা পৰিছিল, মাৰিব ওলাইছিল, কেইটা মানুহে ৰখাইছে, এনেকৈ এনেকৈ ৰখাৰ পিছত বোলে সেই নামটো চাৰ্জাৰ চোৰ বুলি তেওঁৰ মানে সেইখিনি জেগাত জনাজাত হৈ গ'ল। আৰু তেনেকৈ এতিয়া এই কেছটো যেতিয়া ভাইৰেল হ'ল, সেই পিকখনৰ কেছটো যেতিয়া ভাইৰেল হ'ল, হোৱাৰ পিছত তেনেকৈ তাৰ গুৱাহাটীৰ ছোৱালীবিলাকে চাৰ্জাৰ চোৰ, সেইটো সিহঁতেতো জানেই ন চাৰ্জাৰ চোৰ বুলি, কাৰণ তাতে তেওঁ ধৰাত পৰিছিল ন, সেই কেছটো এনেকৈ এনেকৈ ভাইৰেল হ'ল, সেইটো আছিল চাৰ্জাৰ চোৰৰ ৰহস্য, আৰু যাতে তোমালোকে মোক ঘূৰি নাথাকা। আৰু এই ভিডিঅ'টো বনোৱা মোৰ একো উদ্দেশ্য নাছিল, কিন্তু বহুত বাধ্যত পৰি কিনে বনাব লগা হৈছে, কাৰণ বহুতে কল কৰি কিনে কৈ আছে ভাই নহয় তই ভিডিঅ' বনাব লাগিব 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 লাগিব, নহয়বা তোৰ চেনেল আনচাবস্ক্ৰাইব কৰিম। তে ভাই ৰয় ইমান টেম্পাৰ কিয় উঠি আছে তহঁতৰ, মই বনাম ৰ বনাম, মই শান্তি দিম মোক। আৰু আচলতে মই হিন্দীত ভিডিঅ' বনাওঁ, হিন্দীত ৰোষ্টিং কৰোঁ, আৰু হিন্দীত ৰোষ্টিং কিয় কৰোঁ মই সেইটো তোমালোকক কৈ দিছোঁ ধুনীয়াকৈ শুনা। তোমালোকে কোৱা তোমালোকে কি নিজৰ ঘৰৰ মানুহক ৰোষ্ট কৰিবা, আৰু তোমালোক সকলোকে মই নিজৰ ভাই ভনী দাদা ভণ্টি এইবিলাক বুলি ভাবোঁ, আৰু মই নিজৰ ঘৰৰ মানুহকে ৰোষ্ট কৰি ঠাট্টা কৰি এইবিলাক ভাল নাপাওঁ। আৰু এটা বহুত ডাঙৰ ডিচিশ্যন আমাৰ সকলো অসমৰ ৰাইজে লোৱা উচিত, যে আমি মিষ্টাৰ ৰাজাক ৰোষ্টাৰৰ পৰা বা ইউটিউবাৰৰ পৰা বা যিয়ে হওক মানুহৰ পৰা, মানুহ জাতিটোৰ পৰা বঞ্চিত কৰিছোঁ। মানৱ জাতিৰ সদস্য হ'ব নোৱাৰে, এলিয়েন বে এইটো খেলা, এলিয়েনে 100%। আৰু তোমালোকে জানেনে ভোচাৰিকা কাক কয়? যোনবিলাকে বৰ্তমানলৈকেও মিষ্টাৰ ৰাজাক ছাপৰ্ট কৰি আছে সেইকেইটাকে কয় ভোচাৰিকা। তোমালোকে বহুত দিন সুধি আছিলা নহয় ভাই তই ভিডিঅ'ত বহুত ভোচাৰিকা ভোচাৰিকা বুলি ইউজ কৰি থকা কি শব্দ এইটো। যোনবিলাকে মিষ্টাৰ ৰাজাক বৰ্তমানলৈকে ছাপৰ্ট কৰি আছে সেইকেইটা হ'ল ভোচাৰিকা। আচলতে মোৰ খং বেলেগ উঠি আছে মানে একদম, মানে মুখৰ পৰা বহুত বেয়া বেয়া গালি ওলাই যাব মানে, সেইকাৰণে মানে ভিডিঅ'টো বেছি লাম্বা নকৰোঁ আৰু, সেইখিনিয়ে আৰু। আৰু লাষ্টত এটা কথা দেই, বহুতে সুধি আছে যে ভাই তই কিয় মানে অসমীয়াত ভিডিঅ' কিয় নবনাওঁ, তইতো অসমীয়া জানো ধুনীয়া কৰি কওঁ, কিন্তু অসমীয়াত ভিডিঅ' কিয় নবনাওঁ কিয় নবনাওঁ। চ' এইটোৰ এনচাৰ মই তোমালোকক দি দিওঁ, ভাল কৰি শুনি লওঁ একদম কাণকেইখন থিয় কৰি কিনা।
ৰোষ্টিং আৰু হেৰাচমেণ্টৰ কথাটো তোমালোকক বুজাই দিলোঁৱে, কিন্তু বেছিভাগ আমাৰ অসমৰ মানুহে মেইন কথাটো হ'ল ৰোষ্ট কি বুজি নাপায়, আৰু ৰোষ্ট কৰি দিলে সিহঁতে হাৰ্ডলি বহুত দুখ পায় বা মেণ্টেলিও বহুত দুখ পায়। সেইকাৰণে মই নিজৰ মানুহকে মেণ্টেলি হাৰ্ড দি কিনে মানে নিজে এনজয়মেণ্ট লৈ থাকিব নিবিচাৰোঁ। মই বিচাৰোঁ যে মোৰ ভিডিঅ'ৰ দ্বাৰা সকলোৱে এনজয়মেণ্ট পাওক বা সকলোৱে এণ্টাৰটেইন হওক। সেইকাৰণে মই মানে হিন্দীত ভিডিঅ' বনাবলৈ আৰম্ভ কৰিলোঁ। তোমালোকক বেছি ৰিকুৱেষ্ট নকৰোঁ, মোৰ যদি ভিডিঅ'বিলাকত কিবা যদি ভুল হয় তোমালোকে মোক ডাইৰেক্ট কৰিবা যে ভাই তোৰে ভিডিঅ'টো ভুল হয়। কিন্তু বহুত এনেকুৱা আছে যোনে মাকক ধৰি গালি পাৰে, ভনীয়েকক ধৰি গালি পাৰে। মোৰ ভনীয়ে চইনে নাই এইবিলাক মই কৈ দিওঁ, তথাপিও ভণ্টি এজনী পালে বহুতে সুখী হ'লোঁ হয়, কিন্তু নাই। তথাপিও কওঁ যে এনেকৈ গালি দিব নালাগে আৰু নিদিবা গালি, মোক নহয় বেলেগ ৰোষ্টাৰ আকৌ নিদিবা, কাৰণ বহুত হাৰ্ড পায় ব্ৰো, বহুত হাৰ্ড পায়। আৰু মেইন কথা এইটোৱে, মই অসমৰ ৰাইজক হাৰ্ড দিব নিবিচাৰোঁ সিহঁতকে ৰোষ্ট কৰি, মানে সিহঁতক অসমৰ ৰাইজকে ৰোষ্ট কৰা মানে মই নিজৰ মানুহক ৰোষ্ট কৰি আছোঁ। আৰু তেনেকৈ মই ৰোষ্ট কৰি কিনে নিজে এণ্টাৰটেইন হ'ব নিবিচাৰোঁ বা তোমালোককো এণ্টাৰটেইন কৰিব নিবিচাৰোঁ। মই বিচাৰোঁ যে সকলোৱে এণ্টাৰটেইন হওক, আৰু সেইকাৰণে মই হিন্দীত ভিডিঅ' বনাবলৈ আৰম্ভ কৰিছোঁ। আশা কৰোঁ যে তোমালোকে চাবা, আৰু প্লিজ ভাই চাবা। ৰাজাৰ ওপৰত এই আলবাল ইমান বুঢ়া মানুহৰ ওপৰত মই ভিডিঅ' বনাব ইচ্ছা নাছিল, তথাপি বাধ্যত পৰি আজি বনাব লগা হ'ল, কাৰণ তোমালোকে ৰিকুৱেষ্ট কৰিছা। চ' তোমালোকে ৰিকুৱেষ্ট কৰিবা ভাই মই ভিডিঅ' বনাম, তোমালোকে যি কোৱা মই তেনেকুৱা ভিডিঅ' বনাম, তোমালোকক এণ্টাৰটেইন কৰিবৰ কাৰণে মই যিকোনো কাম কৰিম। চ' এইখিনিয়ে আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিব লাগিব। কি কল টু 1000 চেণ্ডেলৰ শ্বটটো মিষ্টাৰ ৰাজা। চ' থকো লাইক, আৰু ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰা। চ' এইখিনিয়ে আৰু বেছি নকওঁ। আৰু যদি চেনেলটো আজি প্ৰথমবাৰৰ বাবে চাই আছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি যাব নাপাহৰিবা, আৰু কাষত থকা সেই বেল আইকনটো যে আছে ন, সেই বেল আইকনটো ক্লিক কৰি যাবা, আৰু তোমালোকে কমেণ্টত ক'বা যে ভিডিঅ'টো কেনেকুৱা লাগিল। চ' বাই বাই।